বিদ্যুতৰ মাছল এটো আজি এটা ভুল নিউজ উলাইছিলে অটনু ভুঁয়া ডাঙৰিয়াই টুইট কৰিছিলে মই তাক ৰিকুৱেষ্ট কৰিছো টুইটটো ডিলিট কৰিবৰ কাৰণে 300 ইউনিটলৈকে কোনো বিদ্যুতৰ মাছল বৃদ্ধি হোৱা নাই 300ৰ ওপৰত যিবিলাক সুপার ৰিচ 300ৰ পৰা 500 ইউনিটত 20 পয়সা আৰু 500 ইউনিটৰ ওপৰত যিবিলাক মেইনলি চৰকাৰী কাৰ্যালয় তাৰ কাৰণে আমি অলপ বৃদ্ধি কৰিছো কিন্তু 300 ইউনিটলৈকে যি সৰ্বসাধাৰণ ৰাইজে ব্যৱহাৰ কৰে তাতে এক পয়সাও বৃদ্ধি হোৱা নাই মই ৰাতিপুৱা অটনু ভূঞাকে ফোন কৰিছিলোঁ যেহেতু আপোনাৰ টুইটটোত অলপ বুজাত অসুবিধা আছিলে এতিয়া আপোনালোকে নতুন এপিডিচিএলৰ অৰ্ডাৰ ওলাইছে ৱেবছাইটত চাই ল'ব নো চেঞ্জ ইন টেৰিফ আপ টু 300 ইউনিট বুলি লিখা আছে বিদ্যুতৰ মাছল এইটো আজি এটা ভুল নিউজ ওলাইছিলে অটনু ভূঞা ডাঙৰীয়াই টুইট কৰিছিলে মই তাক ৰিকুৱেষ্ট কৰিছোঁ টুইটটো ডিলিট কৰিবৰ কাৰণে 300 ইউনিটলৈকে কোনো বিদ্যুতৰ মাছুল বৃদ্ধি হোৱা নাই 300ৰ ওপৰত যিবিলাক সুপাৰ ৰিচ 300ৰ পৰা 500 ইউনিটত 20 পয়সা আৰু 500 ইউনিটৰ ওপৰত যিবিলাক মেইনলি চৰকাৰী কাৰ্যালয় তাৰ কাৰণে আমি অলপ বৃদ্ধি কৰিছোঁ কিন্তু 300 ইউনিটলৈকে যি সৰ্বসাধাৰণ ৰাইজে ব্যৱহাৰ কৰে তাতে এক পয়সাও বৃদ্ধি হোৱা নাই মই ৰাতিপুৱা অটনু ভূঞাকে ফোন কৰিছিলোঁ যিহেতু আপোনাৰ টুইটটোত অলপ বুজাত অসুবিধা আছিলে এতিয়া আপোনালোকে নতুন এপিডিচিএল অৰ্ডাৰ ওলাইছে ৱেবছাইটত চাই ল'ব নো চেঞ্জ ইন টেৰিফ আপ টু 300 ইউনিট বুলি লিখা আছে বিদ্যুতৰ মাছল এইটো আজি এটা ভুল নিউজ ওলাইছিলে অটনু ভূঞা ডাঙৰীয়াই টুইট কৰিছিলে মই তাক ৰিকুৱেষ্ট কৰিছোঁ টুইটটো ডিলিট কৰিবৰ কাৰণে 300 ইউনিটলৈকে কোনো বিদ্যুতৰ মাছুল বৃদ্ধি হোৱা নাই 300ৰ ওপৰত যিবিলাক সুপাৰ ৰিচ 300ৰ পৰা 500 ইউনিটত 20 পয়সা আৰু 500 ইউনিটৰ ওপৰত যিবিলাক মেইনলি চৰকাৰী কাৰ্যালয় তাৰ কাৰণে আমি অলপ বৃদ্ধি কৰিছোঁ কিন্তু 300 ইউনিটলৈকে যি সৰ্বসাধাৰণ ৰাইজে ব্যৱহাৰ কৰে তাতে এক পয়সাও বৃদ্ধি হোৱা নাই মই ৰাতিপুৱা অটনু ভূঞাকে ফোন কৰিছিলোঁ যিহেতু আপোনাৰ টুইটটোত অলপ বুজাত অসুবিধা আছিলে এতিয়া আপোনালোকে নতুন এপিডিচিএল অৰ্ডাৰ ওলাইছে ৱেবছাইটত চাই ল'ব নো চেঞ্জ ইন টেৰিফ আপ টু 300 ইউনিট বুলি লিখা আছে বিদ্যুতৰ মাছল এইটো আজি এটা ভুল নিউজ ওলাইছিলে অটনু ভূঞা ডাঙৰীয়াই টুইট কৰিছিলে মই তাক ৰিকুৱেষ্ট কৰিছোঁ টুইটটো ডিলিট কৰিবৰ কাৰণে 300 ইউনিটলৈকে কোনো বিদ্যুতৰ মাছুল বৃদ্ধি হোৱা নাই 300ৰ ওপৰত যিবিলাক সুপাৰ ৰিচ 300ৰ পৰা 500 ইউনিটত 20 পয়সা আৰু 500 ইউনিটৰ ওপৰত যিবিলাক মেইনলি চৰকাৰী কাৰ্যালয় তাৰ কাৰণে আমি অলপ বৃদ্ধি কৰিছোঁ কিন্তু 300 ইউনিটলৈকে যি সৰ্বসাধাৰণ ৰাইজে ব্যৱহাৰ কৰে তাতে এক পয়সাও বৃদ্ধি হোৱা নাই মই ৰাতিপুৱা অটনু ভূঞাকে ফোন কৰিছিলোঁ যিহেতু আপোনাৰ টুইটটোত অলপ বুজাত অসুবিধা আছিলে এতিয়া আপোনালোকে নতুন এপিডিচিএল অৰ্ডাৰ ওলাইছে ৱেবছাইটত চাই ল'ব নো চেঞ্জ ইন টেৰিফ আপ টু 300 ইউনিট বুলি লিখা আছে।